কেগৰাকীমান বয়োজ্যেষ্ঠ লোক দেখিছো বজাৰত পাইছো, বৰটা বজাৰ কৰিবলৈ আহিলে। হয়, এতিয়া নিৰ্বাচন আহিছে নহয়? অ, নিৰ্বাচন আহিছে, কি ক'ম আৰু। কেনেকুৱা ব্যস্ততা, কেনেকুৱা নিৰ্বাচনক লৈ কি মনত ভাবি আছে যে এনেকুৱা এনেকুৱা? একো হবা নাই, উপায় একো হবা নাই, একো হবা। আমাক মানে ভাবিবলৈ কি আছে, এতিয়া ঠাঙি দুটা টাইম হৈ গ'ল। তথাপিও প্ৰতিটো ভোটৰে কিন্তু যথেষ্ট গণতান্ত্ৰিক যিহেতু অধিকাৰ, প্ৰত্যেকৰে ভোট দিবই লাগিব, ভোটৰ মূল্য আছে। গতিকে আপুনি ভোট দিবলৈ যাব, যাওঁতেতো আপুনি চিন্তা এটা কৰি যাব যে এনেকুৱা প্ৰাৰ্থীক ভোট দিম, যিগৰাকী প্ৰাৰ্থীক ভোট দিলে হয়তো মোৰ গাঁওখন বা অঞ্চলটো এনেকুৱা উন্নয়ন, এনেকুৱা ভাবিছে নে? এই ভাবিলেও কামত নাহে, কাৰণ এতিয়া যি বিজেপি চৰকাৰ, সেই চৰকাৰটোৱে বোলা গাঁৱত দেখুৱাম, ঠেলা চলাই দিন হাজিৰা কৰি ভাত খাই আছে, সেইবিলাকক কিন্তু দেখা পোৱা নাই। ঘৰ এটা দিবলৈ থাকিবলৈ জেগা নাই, কিন্তু যাৰ ঘৰত বিয়াই পতা নাই, দুটা ককা ভাই, দুটা ডাবল, ইপিনে মাটি বাৰী ঘৰ দুৱাৰ গাড়ীয়ে গুৰাই সব অৱস্থা পূৰ্ণ আছে, মই দেখুৱাই দিবগৈ পাৰিম এনেকুৱা। গতিকে চৰকাৰ কেনেকৈ চৰকাৰ গুৰিত ভাল হ'লে কি হ'ব, বাটত ইয়াত বেয়া দিদা, মানে গুৰিৰ পৰা ঠিকেই দিয়ে নেকি? গুৰিৰ পৰা ঠিকেই দিয়ে, ইয়াতহে এয়া এতিয়া এই এইখিনিতে মিচিং গাঁৱতে কথা, গোটেই গাঁওখনে পাইছে, তাৰ ভিতৰত দুঘৰ মানুহে পোৱা নাই, সেই দুঘৰ কংগ্ৰেছী মানুহ আছে, গতিকে মানে তেওঁলোক পাবৰ উপযুক্ত। কিন্তু গুৰিততো সেইটো কৰা নাই যে এতিয়া এওঁ কংগ্ৰেছী নিদিবা, এওঁ বিজেপিক দিবা। আপোনাৰ মতে প্ৰাৰ্থীগৰাকী কেনেকুৱা হোৱাটো বিচাৰে, যিহেতু কংগ্ৰেছৰ পৰা উঠিছে, বিজেপিৰ পৰা উঠিছে, আম আদমীৰ পৰা উঠিছে, বি পি এফ দলৰ পৰা উঠিছে, যিজনেই প্ৰাৰ্থী নুঠক লংকালৈ গ'লে চবেই ৰাৱণ হয়, পিছলৈ পাহৰি যায়। ইয়াতে এতিয়া প্ৰথম কংগ্ৰেছত আমি ৰিপুণ বৰাৰ লগত বহুত কষ্ট কৰিলোঁ চবেই, কিন্তু কামত নাহিল, চিনি নাপালে পিছত। আৰু এতিয়া আৰু বিজেপি চৰকাৰ গোটেই গুৰিয়ে ডালে পাতে বিজেপি হৈছে, গতিকে বিজেপিয়ে গোটেই গ্ৰাস কৰিছেই আৰু। গতিকে এতিয়া কি বুলি ক'মনো, এতিয়া আমি ভোটটো যে বিজেপিকে দিম বা কংগ্ৰেছকে দিম সেইটো নকওঁ, কিন্তু প্ৰাৰ্থীগৰাকী চাই ভোট দিব নে দল চাই ভোট দিব? নাই, প্ৰাৰ্থী চাইহে ভোট দিব, প্ৰাৰ্থী চাই ভোট দিব, প্ৰাৰ্থী চাই ভোট দিব, দল চাই ভোট নিদিব। নৱপ্ৰজন্মৰ ভোটাৰ আছে, যিহেতু নৱপ্ৰজন্মৰ ভোটাৰে প্ৰতিটো নিৰ্বাচনত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে, যুৱক চামে কিন্তু গুৰুত্বপূৰ্ণ পদক্ষেপ লয় নিৰ্বাচনত। তুমি এগৰাকী যুৱক, গতিকে নিৰ্বাচনো আহিছে, গতিকে মনত চাগে ভাবি আছা যে ভাল এগৰাকী প্ৰাৰ্থীকে ভোট দিম, কি ক'বা, কেনেকুৱা ধৰণৰ প্ৰাৰ্থী তুমি আশা কৰিবা? কি যেতিয়া যোনটো চলে সেইটোৱে আশা কৰিব লাগে, ভালকে দেখে, নহলে বেলেগক দেখি লাভ নাই, নহয় নাই, যোনটো দিয়ে এইটোকে দিব লাগিব, বেলেগক দি লাভ আছে? যোনটো মানে কাৰ কথা ক'ব বিচাৰিছে, কোনটো এতিয়া যেতিয়া বুঢ়া হ'ব তেতিয়া আৰু নিজে ভাবিব লাগিব, আৰু এতিয়া কৈ লাভ নাই নহয়, হয় নাই? তথাপি তোমাৰ মনৰ পচন্দৰ প্ৰাৰ্থীগৰাকীয়ে তোমাৰ অঞ্চলটোত কেনেকুৱা ধৰণৰ বিকাশ কৰাটো তুমি আশা কৰা, কেনেকুৱা ধৰণৰ উন্নয়নটো বিচাৰা? উন্নয়নটো এতিয়া ধৰক মোদী চৰকাৰে উন্নয়ন কৰি আছে অলপ চলপ, হয় নাই? এইটোৱে আশা কৰি আছে, ধৰক আৰু উন্নত কৰিলে আৰু উন্নত পাব, আৰু উন্নত নকৰিলে উন্নত নাপায় আৰু, এইটোৱে কথাটো। আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু নিৰ্বাচন আহিল বুলি ক'লে আৰু ব্যস্ততাৰ সীমা নাই, ইফালে বিহু আহি আছে, ইফালে বিহু আহি আছে, গতিকে আপুনি কেনেকুৱা ধৰণৰ শোণিতপুৰ লোকসভা সমষ্টিটোত, যিহেতু নটাকৈ বিধানসভা সমষ্টি আছে, নটা বিধানসভা সমষ্টিতে কিন্তু বিজেপিৰ বিধায়ক, তাৰ পৰিপ্ৰেক্ষিতত বিৰোধী দলৰ কংগ্ৰেছ আছে, আম আদমী আছে, বি পি এফ আছে, গতিকে কি দেখিছে ৰাজনৈতিক প্ৰেক্ষাপট, কি দেখিছে? এতিয়া আমিতো বিজেপিয়ে উন্নত হৈ আৰু উন্নতি কৰি আছে আৰু, যেনিবা বিজেপিকে ছাপোর্ট কৰি আছো আৰু, ছাপোর্ট কৰি আছে বিজেপি, হয়, বিজেপিয়ে কাম কৰিছে, বিজেপিয়ে বহুতখিনি কাম কৰিছে, কেনেকুৱা ধৰণৰ কাম কৰিছে, কেনেকুৱা ধৰণৰ ঘৰ দুৱাৰ পৰা ধৰি তাৰমানে ৰাস্তা পদূলি পৰা বহি বহুত উন্নতি কৰিছে, কেনেকুৱা পাৰ্টিয়ে ভোটটো দিম বুলি ভাবিছো আৰু। নিশ্চয়, এনেদৰে নিজৰ নিজৰ প্ৰতিক্ৰিয়া সকলোৱে প্ৰকাশ কৰি আছে, আৰু বিভিন্নজন বজাৰলৈ যিহেতু আহিছে, আমি নৱপ্ৰজন্মৰ ভোটাৰৰ লগত কথা পাতিছো, মহিলাসকলৰ লগত কথা পাতিছো। বাইদেউ বজাৰ কৰিব আহিছে নেকি? বজাৰ কৰিব আহিছে, কি কিনিলে, কি কিনিলে? বহি পাওঁতেন আৰু খোৱা বস্তু নাই কিনা, সব কিনিছো আৰু, সব কিনিছে। এটা নিৰ্বাচনো আহিছে নহয়, ভোট দিব লাগিব, গম পাইছে নাই? পাইছে। আপোনালোকৰ অঞ্চলটোত উন্নয়ন হৈছে নে, ৰাস্তা ঘাট বিলাকৰ, ৰাস্তা ঘাট, দলং, এইবিলাক কিবা কিবি হৈছে? নাই, হোৱা নাই, হোৱা নাই। কোন জেগা আপোনাৰ? লুগুটি, লুগুটি। ৰাস্তাবিলাক বেয়া নেকি? বেয়া। যেতিয়া এবাৰ ভোট দিব যাব, ভোট দিব যাওঁতে চাগে চিন্তা কৰিব যে আমাৰ ৰাস্তা যোনে বনাই দিয়ে সেই পাৰ্টিকে ভোট দিম, এনেকুৱা ধৰণৰ মনত চাগে চিন্তা কৰিয়ে যাব, নহয় জানো, হয়নে? হয়। গতিকে নিৰ্বাচনত আপুনি যোনগৰাকী কেণ্ডিডেট, আপোনাৰ অঞ্চলটোত কি উন্নয়ন কৰাটো বিচাৰে আপুনি?
আমাৰ ৰাস্তা ৰাস্তা মেইন সমস্যা নহয় জানো হয় এনেদৰে আমি দেখাই আছো আৰু বজাৰলৈ বিভিন্নজন আহিছে দাদা অকণমান আহিব যেহেতু এটা নিৰ্বাচনৰ বতৰ বজাৰ সমূহতো এইকেইদিন পুৰা দুই চাৰিজন গোট খাইছে যদিও নিৰ্বাচনৰ কথাকে আলোচনা হৈ আছে গতিকে প্ৰতিটো দলৰে কেণ্ডিডেট এবাৰ শোণিতপুৰ লোকসভা সমষ্টিত আছে আপোনালোকৰ মতে কেনেকুৱা ধৰণৰ প্ৰাৰ্থীক এবাৰ অগ্ৰাধিকাৰ দিব মনততো ভাবিছে নিশ্চয় যে মই এনেকুৱা আমাৰ উন্নয়ন কৰিব পৰা এনেকুৱা প্ৰাৰ্থীক ভোট দিম গতিকে কি বিচাৰিব আপোনালোকে এবাৰ লোকসভা নিৰ্বাচনত যিজন প্ৰাৰ্থীয়ে নেকি আমাৰ ৰাইজৰ কাৰণে সুচিন্তা কৰি পেলাই সু কাম কৰিব তেখেতসকলকে ভোট দিব চাগে ৰাইজে আৰু সকলোৱে তো জানেই যে কাম কোনে কৰিছে কোনে নাই কৰা বা কি ভাল হৈছে কি বা মানে বেয়া হৈছে তাকে চাই পেলাই ৰাইজে বিবেচনা মতে ভোট দিব বহুতে ধৰি লওক বিবেক ভোট প্ৰদান কৰে বহুতে দল চাই ভোট প্ৰদান কৰে বহুতে আকৌ প্ৰাৰ্থীগৰাকীক চাইও ভোট প্ৰদান কৰে গতিকে আপুনি এবাৰ কেনেকুৱা ধৰণে ভোট প্ৰদান কৰিব দল প্ৰাৰ্থী নে বিবেক ভোট মইতো বিবেক ভোট দিম বিবেক নিশ্চয় এনেদৰে আমি বিভিন্ন জনৰ লগত কথা পাতি আছোঁ আৰু এগৰাকী বয়োজ্যেষ্ঠ লোক পাইছোঁ দাদা অকণমান আহিব আমি নিৰ্বাচনৰ কথা পাতি আছোঁ বিভিন্ন জনৰ লগত বজাৰলৈ আহিছে আপুনিও বজাৰত অহা দেখিলোঁ গতিকে নিৰ্বাচন পালেহি প্ৰতিটো আপোনালোকেও ভোট দিব যাব গতিকে এবাৰ কি দেখি আছে ছবিখন কেনেকুৱা ধৰণৰ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিব কি কওক আমাৰ আগন্তুক লোকসভা নিৰ্বাচনত বিজেপি দলে যিজন প্ৰাৰ্থী মনোনীত কৰিছে আমি তেওঁকে পছন্দ কৰিছোঁ খোলাকৈ কৈ দিছোঁ কাৰণ বিগত কংগ্ৰেছৰ শাসনকালত দেশৰ একো প্ৰগতি নহ'ল এই কংগ্ৰেছ চৰকাৰ পতনৰ পিছত বিজেপি চৰকাৰ আহি চৰকাৰ ৰাইজৰ যথেষ্ট উন্নয়ন সাধিছে সেয়েহে আমি এইবাৰ লোকসভা সমষ্টি শোণিতপুৰ লোকসভা সমষ্টিৰ বাবে ৰঞ্জিত দত্তক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আমি কংগ্ৰেছৰ আছে প্ৰেমলাল গুঞ্জু বি পি এফৰ আছে ৰাজু দেউৰী বুলি ঠিক সেইদৰে আম আদমি পাৰ্টিৰ ঋষিৰাজ কুণ্ডিন্য তেওঁলোকেও কিন্তু প্ৰচাৰ তীব্ৰতৰ কৰি তুলিছে গতিকে যুঁজখন এবাৰ কেনেকুৱা ধৰণৰ হ'ব চাবলৈ কেনেকুৱা লাগিব নিৰ্দিষ্ট কৰি বিজেপি দলে জয়লাভ কৰি জয়যুক্ত হ'ব আৰু চৰকাৰ কেন্দ্ৰত বিজেপি দলে খুব সম্ভাৱনা আছে চৰকাৰ গঠন কৰিব পাৰিব আৰু আমাৰ যিবোৰ বিভিন্ন জনগোষ্ঠীৰ জনজাতি জাতীয় মানে বিভিন্ন সম্প্ৰদায়ৰ লোকৰ মাজত যিখিনি সংঘৰ্ষ আছে বিজেপি চৰা সেই সংঘৰ্ষ দূৰ কৰিব নোৱাৰে আমাৰ বিশেষকৈ হিন্দু মুছলমানৰ যিটো বৈষম্য এই বৈষম্যটো বিজেপি চৰকাৰে সাধাৰণভাৱে হ'লেও অকণমান নিৰ্মূল কৰিব পাৰিছে সেইকাৰণে আমি কেন্দ্ৰ এইবাৰ বিজেপি চৰকাৰ হোৱাটোৱে আমি কামনা কৰিছোঁ নিশ্চয় এনেদৰে তেওঁলোকে নিজৰ নিজৰ যি প্ৰতিক্ৰিয়া সেয়া প্ৰকাশ কৰি থকা পৰিলক্ষিত হৈছে আৰু বজাৰলৈ যিহেতু আহিছে আপোনাৰ ওচৰলৈ আহিছোঁ বজাৰ কৰিব আহিলে এতিয়া ইলেকশ্যনো আহিছে নহয় ইলেকশ্যনো আহিছে এতিয়া অহাটো হয় ইলেকশ্যনক লৈ কেনেকুৱা ব্যস্ততা কেনেকুৱা ইলেকশ্যনক লৈ যিহেতু ভোট দিবলৈ দলে বলে যাব লাগিব নহয় জানো দলে বলে যাব লাগিব আৰু দিব লাগে সেইটোৱে আৰু কি দেখি আছে ছবিখন কি দেখি আছে যিহেতু শোণিতপুৰ লোকসভা সমষ্টি আছে এইটোৱে মানে দেখি আছো আৰু কিন্তু আৰু দেখিবলৈ আছে নহয় কেইদিন আছে আকৌ আছে 19 এপ্ৰিলত অনুষ্ঠিত হ'বই সেইটোৱেতো হ'বই আৰু অঞ্চলটোত আপোনালোকৰ উন্নয়ন হৈছেনে আপোনালোকৰ অঞ্চলটোত গাঁওখনৰ উন্নয়ন হৈছেনে উন্নয়নটো অলপ চলপ হৈয়ে আছে আৰু হোৱাটো এবাৰ পাৰ্টি চাই ভোট দিব নে প্ৰাৰ্থী চাই দিব নে আপুনি বিবেক ভোট দিব এতিয়া এইবিলাকতো মই কেইদিনৰ পিছতে এইবিলাক ক'ব পাৰিম চিন্তা কৰিব আৰু চিন্তা কৰি পেলাইহে দিব লাগে এইবিলাক মানে ফটককৈ মাৰিবলৈ নাই বহুত চিন্তা চৰ্চা কৰি দিব মানে এবাৰ ভোট এইটোৱে কথাটো নিশ্চয় নিশ্চয় এনেদৰে আমি বিভিন্ন জনৰ লগত বজাৰত কথা পাতি আহিছোঁ কি কিনিলে দাদা কি কিনিলে এতিয়া বৰ্তমান কিবা তেল চাবোন পিঁয়াজ মৰ মছলা কিনিবলৈ আহিলা এতিয়া যেতিয়া ইলেকশ্যনো আহিছে নহয় ইলেকশ্যনক লৈ কেনেকুৱা চিন্তা চৰ্চাটো কৰিছে নিশ্চয় ভোট দিবলৈ যাবই লাগিব যাবই লাগিব কেনেকুৱা ধৰণৰ এবাৰ কেণ্ডিডেট আপুনি আশা কৰিব আমাৰ শোণিতপুৰ লোকসভা সমষ্টিত আমাৰ ৰঞ্জিত দত্ত আছে বিজেপিৰ কংগ্ৰেছৰ আছে ঠিক একেদৰে আম আদমি আছে বি পি এফৰ আছে যি কি আমাৰ চৰকাৰটো একেটাই এটাই যিয়ে হওক আমিতো একো নাজানো আমি পাব্লিক মানুহ আমি ভোট দিব লাগে আমি ভোট দিম আমাৰ যাতে নাম হ'ব লাগে ভোটত ইমানেই আমি জানো ভোট দিবলৈ যাওঁতেতো চিন্তা কৰিব যে আমাৰ গাঁওখনৰ হয়তো উন্নয়ন কৰিব লাগিব এনেকুৱা ধৰণৰতো কিছুমান চিন্তা থাকে মনত নহয় জানো গতিকে আপোনাৰ দৃষ্টিত কি উন্নয়ন বিচাৰিব আপোনাৰ অঞ্চলত যিগৰাকী প্ৰাৰ্থীক ভোট দিব আমাৰ ডিষ্ট্ৰিক্ট ভাল হ'ব লাগিব ভালকৈ চলিব লাগিব আমাৰ জনসাধাৰণ ভালকৈ মতে চলিব
পাব লাগিব আমাৰ কোনো দুখ কষ্ট হ'ব নালাগে জনসাধাৰণৰ দুখ কষ্ট হ'ব নালাগে হয় আৰু আমি এনেদৰে ইজনৰ পাছত সিজনৰ লগত কথা পাতি আহিছো আৰু মই কৈছো যে নৱপ্ৰজন্মৰ ভোটাৰে কিন্তু প্ৰতিটো নিৰ্বাচনত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে নৱপ্ৰজন্মৰ ভোটাৰ যিসকল আছে যিসকল যুৱক চাম আছে নিৰ্বাচনত কিন্তু গুৰুত্বপূৰ্ণ তেওঁলোকে ভূমিকা গ্ৰহণ কৰে গতিকে আপুনিও এগৰাকী নৱপ্ৰজন্মৰ ভোটাৰ গতিকে নিৰ্বাচনত এবাৰ কেনেধৰণে কি আশা কৰিব নির্বাচনত এবারে ভালে আশা করছো এটা যুন পার্টি আইলে এটা আমার কারণে মানে উন্নতি করে দিয়ে যে মানে উন্নয়ন হওয়া প্রার্থীকে উন্নয়ন হওয়া প্রার্থীকে বিচারিছো আর মানে এবার দল না চাই আপনি না দল না চাও এবার দল চাও ক্যান্ডিডেট চাও হয় ক্যান্ডিডেট চাম এবার আমি ক্যান্ডিডেট চাম এটা চালু আর আমি এবার সীমা অত বছর চাই আছে কি উন্নতি হয়ে আছে কি কি হয়ে আছে এটা যুনে উন্নতি করবে আমি বিবেক বিবেচনা করে ভোট দিম বলে আশা ভাবিছো আর নিশ্চয় আর এনেদরে তেওঁলোকে নিজৰ নিজৰ প্ৰতিক্ৰিয়াও প্ৰকাশ কৰি আছে এনেদৰে আমি কথা পাতি আছোঁ বিভিন্নজনৰ লগত বজাৰলৈ যিহেতু বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন লোকসকল আহে দাঁতকলা সাপ্তাহিক বজাৰৰ পাছত এবাৰ গহপুৰৰ এখন বজাৰত উপস্থিত হৈছোঁ আৰু কাষতে এখন হোটেল আছে মই হোটেলত যথেষ্ট সংখ্যক লোক লগ পাম তেওঁলোকৰ লগতো কথা পাতিম হোটেলৰ স্বত্বাধিকাৰী ওচৰলৈ আহিছোঁ প্ৰথম কওকচোন যিহেতু লোকসভা নিৰ্বাচন আহিছে আমি গহপুৰৰ বিভিন্ন প্ৰান্তলৈ গৈছোঁ ৰাইজৰ লগত কথা পাতিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু শোণিতপুৰ লোকসভা সমষ্টি 19 এপ্ৰিলত অনুষ্ঠিত হ'ব কি দেখিছে নিৰ্বাচনী প্ৰেক্ষাপট বৰ্তমান সময়ত কেনেকুৱা দেখিছে আপোনালোক আগন্তুক যিজন গহপুৰবাসী হিচাপে কৈছোঁ আগন্তুক গহপুৰত যদি এখন সোমাজতে আপোনাৰ ফ্লাইঅভাৰ দিব পাৰে আৰু এই ফ্লাইঅভাৰ দিব পৰা ক্ষমতাটো এজন এমপিৰহে থাকে নেশ্যনেল হাইৱেৰ ওপৰত ফ্লাইঅভাৰ ইমান ইমান ফ্লাইঅভাৰ হৈ আছে আমাৰ গহপুৰতো এখন ফ্লাইঅভাৰ নোহোৱাৰ কাৰণে আমি গহপুৰটো ডিভাইডেশ্যন হৈ গৈছে উত্তৰ অংশ পশ্চিম অংশ হৈ গৈছে সেইকাৰণে আমাৰ গহপুৰবাসী হিচাপে বহুত আমাৰ অসুবিধা হৈছে আৰু গহপুৰ টাউন হিচাপে আমাৰ দুই কাষে যদি ফ'ৰ লেনৰ ছাৰ্ভিচ ৰুটটো আমাৰ একদম সৌ নিয়াৰিকৈ কৰি দিয়ে তেতিয়া আমি জনসাধাৰণৰ বহুত উপকাৰ হ'ব ইয়াত যান জঁটৰ সৃষ্টি হৈছে টাউনত আৰু বহুত দিনক দিনে মানুহ মৃত্যুমুখত পৰিছে মানে ইয়াত ৰাস্তাটোহে হৈছে ফ'ৰ লেন কিন্তু মানুহখিনি এতিয়ালৈকে ইয়াৰ ট্ৰেফিক ছিগনেল অগ্ৰম বগ্ৰম একো বুজিয়ে নাপায় মানে কৰিবলগীয়া যথেষ্টখিনি যথেষ্ট কাম আছে এইবাবে আপোনাক সুধিছোঁ যে এবাৰ কেনেকুৱা বিচাৰিব আপোনালোকে কাম কৰিব পৰা নিশ্চয় বিচাৰিব আপুনি মনত কেনেদৰে আশা পঢ়ি আহিছে নিজৰ পচন্দ প্ৰাৰ্থীজনক ভোট দিব পচন্দ প্ৰাৰ্থী মানে যোগ্য প্ৰাৰ্থী আমি বিবেচনা কৰিম আমিও আজিকালি চবেই পঢ়া শুনা কৰা মানুহেই আছে 100% নহ'লেও 70% মানুহ শিক্ষিত আজিকালি মানুহে জানে কাক ভোট দিব লাগে কাক দিলে আগবাঢ়িব দেশ উন্নতিৰ পথত যাব সেইখিনি বিবেক বিবেচনা কৰি সকলোৱে বিবেক ভোট দিবলৈ মই অনুৰোধ কৰিম মোৰ ফালৰ পৰা যিহেতু বজাৰ কৰিলে আহিছে বজাৰ আহিছে গতিকে নিৰ্বাচন আহিছে নিৰ্বাচন আহিছেতো ভোট দিবই লাগিব ভোট দিবই লাগিব যদি ভোট দিবলৈ যাওঁতে আপোনালোকে কি আশা কৰি যাব কি কল্পনা কৰি যাব কি আশা কৰে যিটো চৰকাৰ চলি আছে বৰ্তমান সেই যি কাম কৰি আছে আমি যি উন্নত দেখিছোঁ তাৰ মৰ্মে আমি তাক যাক ভাল পাওঁ তাকে ভোট দিওঁ দল চাই ভোট দিব নে পাৰ্টি প্ৰাৰ্থী চাই ভোট দিব নে আপুনি আজি যোৱা দুবছৰ 10 বছৰ ধৰি যিজনে ভাৰতবৰ্ষত চৰকাৰ গঠন কৰিছে সেই চৰকাৰকে আমি আপুনি নৰেন্দ্ৰ মোদীৰ কথা ক'ব বিচাৰিছে বিজেপি হয় হয় নিশ্চয় আমি এনেদৰে দাঁতকলা সাপ্তাহিক বজাৰত বিভিন্নজনৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ কিয়নো শোণিতপুৰ লোকসভা সমষ্টিটো এটা গুৰুত্বপূৰ্ণ সমষ্টি 9টাকৈ বিধানসভা সমষ্টি আছে আৰু 9টা বিধানসভা সমষ্টিতেই বিজেপিৰ প্ৰাৰ্থী এম এল এসকল আছে আৰু বিশেষকৈ 8টা বিজেপিৰ এম এল এ আছে আৰু এটা মিত্ৰজোঁটৰ প্ৰাৰ্থী আৰু ক'ব গ'লে 9টাই বিজেপিৰ দখলত গতিকে এইবাৰ সকলো ভোটাৰ ৰাইজে কিন্তু নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব আমি বিভিন্নজনৰ লগত কথা পাতি গম পালোঁ কোনো লোকে বিবেক ভোট প্ৰদান কৰিব কোনো লোকে দল চাই ভোট দিব কোনো লোকে কেন্দিডেটজন চাই ভোট দিব আমি যদি সামগ্ৰিক প্ৰেক্ষাপটত চাওঁ বিজেপি কিন্তু যথেষ্ট পৰিমাণে শোণিতপুৰ লোকসভা সমষ্টিত বৰ্তমান সময়লৈকে শক্তিশালী দিশত গতি কৰি আছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।